হে গাইজ, মই বিতুপন গগৈ, মই তোমালোক সকলোকে আমাৰ এই ইউটিউব চেনেল অসমীয়া শ্ৰেণীকোঠাত স্বাগতম জনাইছোঁ। আজি আমি এই ইউটিউব চেনেলত ক্লাছ ইলেভেনৰ ফিজিক্সৰ চেপ্টাৰ নম্বৰ 5 লজ অফ মোশনৰ ওপৰত ডিছকাছ কৰিম। ঠিক আছে, আজি আমি ডিছকাছ কৰিবলগীয়া টপিকটো হৈছে যে কি কৈছে ইয়াত চাই লোৱা। নিউটন ছেকেণ্ড ল' ইজ দি ৰিয়েল ল' অফ মোশ্যন, মানে কি আমি নিউটন ছেকেণ্ড ল'টোক ৰিয়েল ল' অফ মোশ্যন বুলি প্ৰুভ কৰিব লাগে। ঠিক আছে, মানে কি ক'ব লাগিব, আমি নিউটনৰ ছেকেণ্ড ল'ৰ পৰা আমি নিউটনৰ ফাৰ্ষ্ট ল' আৰু নিউটনৰ থাৰ্ড ল' অফ মোশ্যনটো প্ৰুভ কৰিব লাগিব। ঠিক আছে, যদি আমি প্ৰুভ কৰিব পাৰোঁ তেতিয়া আমি ক'ম যে কি এই নিউটনৰ ছেকেণ্ড ল'টোৱে কি হ'ব, আমাৰ ৰিয়েল ল' অফ মোশ্যন হ'ব। ঠিক আছে, এতিয়া সেইকাৰণে প্ৰথমতে আমি কি কৰিম, যে চাই লওঁ যে কি আমি নিউটনৰ ছেকেণ্ড ল'ৰ পৰা ছেকেণ্ড ল' অফ মোশ্যনৰ পৰা আমি ফাৰ্ষ্ট ল'টো প্ৰুভ কৰিব পাৰোঁ নাই। ঠিক আছে, এতিয়া সেইকাৰণে লিখি লোৱা যে নিউটনছ ফাৰ্ষ্ট ল' অফ মোশ্যন ফ্ৰম কি হ'ব, ছেকেণ্ড ল'। ঠিক আছে, এতিয়া কি হয়, আমি জানো যে কি আমাৰ নিউটনৰ ছেকেণ্ড ল' মতে কি হয় যে ৰেট অফ চেঞ্জ অফ মমেণ্টাম ইজ কি হয়, ডাইৰেক্টলি প্ৰপৰ্চনেল টু দি এক্সটাৰ্নেল ফ'ৰ্চ এপ্লাইড হয়, হয়নে, মানে কি এক্সটাৰ্নেল ফ'ৰ্চ এপ্লাই মানে বডি হয়, মানে কি লিখিব পাৰোঁ, আমি যদি এক্সটাৰ্নেল ফ'ৰ্চটো এফ বুলি ধৰি লওঁ তেতিয়া আমি কি লিখিব পাৰিম যে এফ প্ৰপৰ্চনেল টু ডি পি ডিভাইডেড বাই কি আহে, ডি টি আহে। ঠিক আছে, বা কি হয় আমাৰ এইটো ডি পি ডিভাইড ডি টি হ'ল, আৰু কি হয় ইয়াত আমি যদি প্ৰপৰ্চনেল চিনটো যদি আঁতৰাই দিওঁ, ইয়াত আমি কি কৰিছোঁ, ভেক্টৰ চাইনটো দিয়া নাই, কি ইয়াত আমি অকল মেগনিটিউডটো লৈছোঁ। ঠিক আছে, যদি ইয়াত আমি কি কৰোঁ ইকুৱেল চাইন প্ৰপৰ্চনেল চিনটো যদি আঁতৰাই দিওঁ, ইকুৱেল আহিব কি আমাৰ এটা কনষ্টেণ্ট কি আহিব, আৰু সেইটো কি হয় আমাৰ ডি পি ডিভাইড বাই ডি টি আহে হ'ল। আৰু কি হয় যেতিয়া আমাৰ এইটো কেছত কি হয়, সদায় কে ইকুৱেল টু ওৱান হয়, মানে কি কনষ্টেণ্টটো ওৱান হয়, আৰু সেইকাৰণে আমি কি লিখিব লাগে যে এফ ইকুৱেল টু ডি পি ডিভাইডেড বাই ডি টি, ৱেৰ কি হয় আমাৰ কে ইকুৱেল টু কনষ্টেণ্ট হয় আৰু ইয়াৰ ভেলুটো কি হয় ইকুৱেল টু ওৱান, সেইকাৰণে আমি কি লিখোঁ এফ ইকুৱেল টু ডি পি ডিভাইড বাই ডি টি। ঠিক আছে, মানে কি এক্সটাৰ্নেল ফ'ৰ্চ ইজ ইকুৱেল টু দি ৰেট অফ চেঞ্জ অফ মোমেণ্টাম হ'ল। এতিয়া আমি জানো যে কি মোমেণ্টাম মানে কি হৈছে, আমাৰ মাছ ইনটু ভেলচিটি হয়, সেইকাৰণে বহাই দিয়াত মাছ ইনটু ভেলচিটি ডি ডি টি অফ মাছ ইনটু ভেলচিটি। ঠিক আছে, আৰু কি হয় যেতিয়া আমাৰ মাছটো কনষ্টেণ্ট হ'ব তেতিয়া আমি ইয়াক কি বুলি লিখিব পাৰিম, যে লিখি দিয়া এফ ইকুৱেল টু এম ডি ভি ডিভাইডেড বাই ডি টি, মানে কি হ'ব আমাৰ এম ইনটু এ, কাৰণ কেলৈ আমি জানো যে কি ৰেট অফ চেঞ্জ অফ ভেলচিটি আমি কি বুলি কওঁ, এক্সিলেশ্যন বুলি কওঁ উইথ ৰেচপেক্ট টু টাইম, হয়নে, আৰু সেইকাৰণে কি হ'ব আমাৰ হুৱেন মাছ এম ইকুৱেল টু কি হয় কনষ্টেণ্ট হয় তেতিয়া আমাৰ কি হ'ব, তেতিয়া আমাৰ হ'ব যে কি এমটো বাহিৰলৈ আহিব আৰু ডি ভি ডি ভাবে ডি টি আহিব, আৰু আমি জানো যে কি ডি ভি ডি ভাবে ডি টি মানে কি হয় এক্সিলেশ্যন হয়, আৰু সেইকাৰণে ইয়াৰ পৰা আমি কি লিখিব পাৰিম এফ ইকুৱেল টু এম এ। ঠিক আছে, এইটো হ'ল আমাৰ কি যেতিয়া মাছটো কনষ্টেণ্ট হ'ব তেতিয়া আমাৰ নিউটনৰ ছেকেণ্ড ল' কি দিয়ে এফ ইকুৱেল টু এম এ। ঠিক আছে, মানে কি ফ'ৰ্চ ইকুৱেল টু মাছ ইনটু এক্সিলেশ্যন। ঠিক আছে, এতিয়া কি হ'ব, তেওঁ মোহাৰি দিওঁ এইডোখৰ। ঠিক আছে, এতিয়া কি হ'ব আমাৰ এডোখৰ তোমালোকে লিখি লোৱা যে কি হয় আমাৰ নিউটনৰ ফাৰ্ষ্ট ল'তে কি কয়, যদি কোনোবা এটা বস্তু ৰৈ থাকে তেতিয়া কি হয় ৰৈ থাকিব বিচাৰে, যদি ইউনিফৰ্ম মোশ্যনত কি ষ্ট্ৰেট লাইনত যদি গৈ থাকে ই কি গৈ থাকিব বিচাৰে, মানে কি ইয়াক যদি আমি এক্সটাৰ্নেল ফ'ৰ্চ এপ্লাই নকৰোঁ তেতিয়া কি হয় ই ৰৈ থাকিব বিচাৰিব, গৈ থাকিলে গৈ থাকিব বিচাৰিব, হয়নে। এতিয়া কি হ'ব ইয়াত, সেইকাৰণে আমি যদি কি কৰোঁ, যদি কোনো এক্সটাৰ্নেল ফ'ৰ্চ এপ্লাই নকৰোঁ তেতিয়া কি হ'ব, লিখা ইন দি কি হ'ব আমাৰ এবচেঞ্চ অফ এক্সটাৰ্নেল ফ'ৰ্চ, এবচেঞ্চ অফ এক্সটাৰ্নেল ফ'ৰ্চ মানে কি হ'ব আমাৰ, এতিয়া যদি আমাৰ ইয়াত কোনো এক্সটাৰ্নেল ফ'ৰ্চ নাথাকে তেতিয়া কি লিখিব পাৰিম আমি এফ ইকুৱেল টু জিৰ', কাৰণ কেলৈ আমি ফ'ৰ্চটো কি এফ ইকুৱেল টু এফটো কি লৈছোঁ, আমি এক্সটাৰ্নেল ফ'ৰ্চ হিচাপে লৈছোঁ, সেইকাৰণে কি হ'ব এফ ইকুৱেল টু জিৰ' আহিব, আৰু সেইকাৰণে কি হ'ব আমাৰ এম ইনটু এ ইকুৱেল টু জিৰ', মানে কি মাছ ইনটু এক্সিলেশ্যনটো সেইকাৰণে আমাৰ কি আহিব জিৰ' আহিব, কাৰণ কেলৈ এফ ইকুৱেল টু কি হয় এম এ হয়। ঠিক আছে, আৰু সেইকাৰণে কি হ'ব আমি জানো যে কি যিহেতু কি মাছ কেতিয়াও জিৰ' হ'ব নোৱাৰে, সেইকাৰণে কি হ'ব ইয়াত আমাৰ এক্সিলেশ্যনটো জিৰ' হ'ব হ'ল। এতিয়া লিখি দিয়া চিন্স এম ডাজ নট ইকুৱেল টু জিৰ' কি হ'ব আমাৰ ডেয়াৰ ফৰ এ ইকুৱেল টু জিৰ', মানে কি হ'ব এতিয়া যদি আমাৰ কোনো বস্তু এক্সিলেশ্যন নাথাকে মানে কি হ'ব তাত আমাৰ কোনো ফ'ৰ্চ এপ্লাই কৰা নাই, হয়নে, সেইকাৰণে লিখি দিয়া এইটো মহাই দিওঁ ডেট ইজ দেয়াৰ ইজ ন' এক্সিলাৰেশ্যন হুৱেন ন' ফ'ৰ্চ ইজ এপ্লাইড,
ঠিক আছে, যদি কি কোনো ফোর্স এপ্লাই করা নহয় তাত কি থাকিব এক্সেলারেশন থাকিব, মানে কি যদি কোনোবা এটা বস্তুত এক্সেলারেশন নাথাকে তেতিয়া কি হ'ব আমাৰ, এক্সেলারেশন থাকিলে যদি আমাৰ হ'ব কি যে কোনোবা এটা বস্তু যদি ৰৈ থাকে ৰৈ থাকিব বিচাৰিব, আৰু যদি কি হয় এটা ইউনিফৰ্ম মোশনত ষ্ট্ৰেট লাইনত গৈ থাকে তেতিয়া সি কি কৰিব বিচাৰিব ষ্ট্ৰেট লাইনত গৈ থাকিব বিচাৰিব কোনো চেঞ্জ নোহোৱাকে, ঠিক আছে। আৰু সেইটো আমাৰ কাৰণে কি হয় নিউটনছ ফাৰ্ষ্ট ল মোশ্যন হয় নে হয়, আৰু সেইকাৰণে আমি লিখি দিম যে কি হেন্স ইন দি এবচেঞ্চ অফ এক্সটাৰ্নেল ফৰ্চ এ বডি এট ৰেষ্ট উইল ৰিমেইন এট ৰেষ্ট অৰ এ বডি ইন ইউনিফৰ্ম মোশ্যন উইল কণ্টিনিউ টু মুভ এলং ইটছ কি হ'ব আমাৰ ছেম ষ্ট্ৰেট পাথ, হয়নে? আৰু এতিয়া কি হয় আমাৰ কাৰণে নিউটন ফাৰ্ষ্ট ল অফ মোশ্যন হয়নে, এতিয়া সেইকাৰণে লিখি দিয়া যে কি হুইচ ইজ দি ফাৰ্ষ্ট ল অফ ফাৰ্ষ্ট নিউটন ল অফ মোশ্যন, ঠিক আছে। বাকী নিউটনছ ফাৰ্ষ্ট ল অফ মোশ্যন হ'ল, এডোখৰ মহাই দিওঁ। Which is the Newton's first law of motion? Right? Which is the Newton's first law of motion? ঠিক আছে, এটা আমি গম পালোঁ যে কি এতিয়া আমি নিউটনৰ ছেকেণ্ড ল অফ মোশ্যনৰ পৰা আমি কি কৰিলোঁ যে ফাৰ্ষ্ট ল অফ মোশ্যনটো ফাইন কৰিলোঁ, ঠিক আছে। এতিয়া আমি চাম যে কি আমি নিউটনৰ থাৰ্ড লটোক ছেকেণ্ড লৰ পৰা ফাইন কৰিব পাৰিম, ঠিক আছে। এইটো তোমালোকে পজ কৰি লিখি লোৱা এডোখৰ, লিখিলা নহয়, মানে কি আমাৰ এক্সেলেৰেশ্যনটো জিৰ' মানে কি তাত আমাৰ কোনো ফ'ৰ্চ নিদিয়া কাৰণে এক্সেলেৰেশ্যনটো জিৰ' হ'ল, আৰু যেতিয়া এক্সেলেৰেশ্যনটো জিৰ' হ'ল তেতিয়া কি হ'ব কোনোবা এটা বস্তু যদি ৰৈ থাকে ৰৈ থাকিব, যদি কি হয় ইউনিফৰ্ম মোশ্যনত গৈ থাকে একদম ষ্ট্ৰেট লাইনত তেতিয়া কি হ'ব ই ইউনিফৰ্ম মোশ্যনত গৈ থাকিব কোনো চেঞ্জ নোহোৱাকৈ, ঠিক আছে। আৰু সেইটোৱে কি হয় যদি আমাৰ এইটোৱে কি আছিলে আমাৰ যেতিয়া কি হয় কোনো এক্সটাৰ্নেল ফ'ৰ্চ নাথাকে তেতিয়া কি হয় কোনোবা এটা বডি ৰৈ থাকিলে ৰৈ থাকিব বিচাৰে, বাকী ষ্ট্ৰেট লাইনত ইউনিফৰ্ম মোশ্যনত গৈ থাকিলে গৈ থাকিব বিচাৰে, আৰু সেইটোৱে কি আমাৰ কাৰণে যে নিউটন ফাৰ্ষ্ট ল অফ মোশ্যন হয়, হ'ব লিখি লোৱা হ'ল। এতিয়ানো মহাই দিওঁ, এতিয়া কি হ'ব আমাৰ, এতিয়া আমি কি কৰিম নিউটনৰ থাৰ্ড লটো কি কৰিম ছেকেণ্ড ল'ৰ পৰা প্ৰুফ কৰিম, ঠিক আছে। যদি আমি এইটো প্ৰুফ কৰিব পাৰোঁ তেতিয়া আমি গম পাম যে কি আমাৰ নিউটন ছেকেণ্ড ল'টো কি হয় আমাৰ ৰিয়েল ল' অফ মোশ্যন হয়, ঠিক আছে। এতিয়া কি হ'ব আমাৰ, এইটো মহাই লৈছোঁ, লিখিলে তোমালোকে নিউটনছ থাৰ্ড ল' অফ মোশ্যন ফ্ৰম ছেকেণ্ড ল', এইটো থাৰ্ড কৰি লোৱা, এতিয়া কি হয় আমাৰ নিউটন থাৰ্ড লটো কি বুজিছিলে আমাৰ এভৰি একশ্যন হেজ কি হয় ইকুৱেল এণ্ড অপজিট ৰিয়েকশ্যন, হয়নে? আৰু কি হ'ব আমাৰ এই ফ'ৰ্চকেইটা কি হয় সদায় বেলেগ বেলেগ বডিৰ ওপৰত লাগে, হয়নে? এতিয়া কি হয় সেইকাৰণে ধৰি লোৱা আমাৰ এটা অবজেক্ট আহিছিলে এইফালে, এইটো ছাইডে আহিছিলে, তাৰপিছত কি হৈছে আমাৰ এটা অবজেক্ট আমাৰ এইটো ছাইডে আহিছিলে, এইটো ধৰি লোৱা এ, এইটো ধৰি লোৱা বি, ই কৈছিলে আমাৰ কি এইফালে আহিছিলে এটা ফ'ৰ্চ এফ এ, এইটো কৈছে আমাৰ এফ বি, যেতিয়া কি হৈ গ'ল আমাৰ এই দুটা খুন্দা মাৰিলে, খুন্দা মৰাৰ পাছত কি হ'ব ই এটা এণ্ড ওপৰত কি হ'ব ফ'ৰ্চ দিব, কেনেকৈ দিব এতিয়া কি হ'ব আমাৰ এ অবজেক্টটোৱে কি কৰিব বি অবজেক্টটোৰ ওপৰত এটা ফ'ৰ্চ দিব, ধৰি লওক আমাৰ সেই ফ'ৰ্চটো হৈছে কি এফ অফ বি এ হ'ল। আৰু কি হ'ব আমাৰ তেনেকৈ কি হ'ব এইটো যদি ইয়াক কি হয় ফ'ৰ্চ দিয়ে ই ইয়াক কি ক'ব ইকুৱেল এণ্ড অপজিট কি হ'ব ফ'ৰ্চ দিব, সেইকাৰণে কি হ'ব আমাৰ এইফালে আহিব ইয়াত ফ'ৰ্চ এফ অফ এ বি, ঠিক আছে। এতিয়া আমি সেইকাৰণে লিখি লওঁ যে কি আমাৰ ফ'ৰ্চকেইটা কি কি হয় যে কি হ'ব এফ অফ বি এ, মানে কি হ'ল ইয়াক এনেকৈ ফ'ৰ্চ দিলে ই ইয়াক কি কৰিব ফ'ৰ্চ দিব এফালে, মানে কি হ'ব যেতিয়া আমাৰ খুন্দা মাৰিব ধৰি লোৱা এটা বস্তু ৰৈছিলে ইটোৱে খুন্দা মাৰিলে কি হ'ব ই ইয়াক এটা যদি ফ'ৰ্চ দিয়ে এফালে তেতিয়া কি হ'ব এই ৰৈ থকা বস্তু কি এইফালে কি হ'ব ফ'ৰ্চ দিব নে, ছেম কথা। সেইকাৰণে কি হ'ব আমাৰ এফ অফ বি এ মানে কি হ'ব ফ'ৰ্চ এক্সাৰ্টেড বাই এ
অন বি, মানে কি হয়েছে আমার এ বল বা কি এ অবজেক্টে যদি আমার বি অবজেক্টের উপর ফোর্স লগায় এফ অফ কি লিখিছিল আমি বি এ লিখিছিল, মানে কি হল বি উপর আমার এ অবজেক্টে ফোর্স দিলে এইটা সেখানে কেবল আমার কারণে একশন হব, আর তার রিয়াকশনটা কি হব ই যেটা আমার উল্টাকে ফোর্স দিব এফলে, মানে কেবল আমার এটা এফ অফ এ বিটো আমার কারণে কি হব যে ফোর্স এক্সার্টেড বাই বি অন এ, তা কি হবো আমার এই বি বলটো এ বলটোর উপর কি করবো একটা ফোর্স দিব, মানে কি ধরে লো আমার এটা অবজেক্ট এটা আসলে রয়েছিল এটা গৈছিলে বা কি দুইটা এনেকে আসলে এফলে একটা কথা, মানে কি হবো এটা যদি রয়ে থাকে কি হবো আমার ই এক যদি খুন্দা মারে তেতিয়া কি হবো ই এফালে এটা ফোর্স দিব, লগতে কি হবো এই রয়ে থাকাটো এফালে এটা কি হবো ইকুয়াল এন্ড অপোজিট ফোর্স দিব, বা যদি দুইটা আহি থাকে তেতিয়া কি হবো আমার দুইটাই খুন্দা মাৰ পিছত কি হবো ইকুয়াল এন্ড অপোজিট দুইটাই ফোর্স দিব, আর সেখানে কি হবো আমি লিখিলো যে কি ফোর্স কিটা আমার এটাই হচ্ছে এফ বি এ, মানে কি হয়েছে ফোর্স অন এ ফোর্স এক্সার্টেড বাই এ অন বি, মানে কি আমার এই এ অবজেক্টে বি অবজেক্টের উপর দিয়া ফোর্সটো কি হবো আমার এফ বি এ, আর কি হবো আমার এই বি অবজেক্টে এ অবজেক্টের উপর দিয়া ফোর্সটো কি হবো আমার এফ এ বি, ঠিক আছে, আর যেটা কি হবো ফোর্স দিব তো আমার কি হবো মোমেন্টামটা চেঞ্জ হবো, আর সেখানে মোমেন্টাম এটা লিখি লিখি দিয়ে আমার যে কি হব ডি পি বি ডিভাইড বাই ডি টি, মানে কি হবো যে যেটা কি হবো এ বলটো ইয়ার উপর ফোর্স দিব তো আমার কিমানটো চেঞ্জ ইন মোমেন্টাম হবো, মানে এটা কি হবো আমার রিজাল্টেন্ট চেঞ্জ অফ মোমেন্টাম অফ কি হবো বি, ঠিক আছে, ঠিক তেনে কি হব আমার ডি পি এ ডিভাইডেড বাই ডি টি কি হব দে রিজাল্টেন্ট চেঞ্জ অফ মোমেন্টাম অফ কি হব আমার এটা এ, ঠিক আছে, মানে কি ডি পি এ বাই ডি টি, মানে কি হয়েছে আমার এ অবজেক্টটো যিমানটো মোমেন্টামটো চেঞ্জ হল আর কি হয়েছে ডি পি বাই ডি টি কি হয়েছে আমার রিজাল্টেন্ট চেঞ্জ অফ মোমেন্টাম অফ বি, মানে কি বি অবজেক্টটো যেটো আমার মোমেন্টামটো চেঞ্জ হব, ঠিক আছে, এইকেইটা কি হল আমার এই বস্তুটোৱে এক কৰাৰ পিছত মানে কি ফোর্স দিয়াৰ পিছত এটা ৰূপত তাৰ আমাৰ কি কি আমাৰ টার্ম আহিব, মানে কি হব এইকেইটা ফোর্স কিটা আহিব আৰু এইকেইটা কি হব মোমেন্টাম কিটা আহিব, আৰু আমি জানো যে কি আমাৰ নিউটন সেকেন্ড ল অফ মোশনৰ মতে কি হয় এটা লিখি লোৱা ফ্ৰম নিউটনস সেকেন্ড ল অফ মোশন কি হে আমাৰ যে ফোর্স ইজ ইকুয়াল টু কি হে আমাৰ ডি পি ডিভাইড বাই ডি টি, হয়নে এটা কি হব আমাৰ যে প্ৰথমটা কি হয় এইটো প্ৰপৰ্চনেল হয় কিন্তু কি কনষ্টেণ্টটো আমাৰ ওৱান হোৱাৰ কাৰণে আমি এফ ইকুৱেল টু ডি পি ডিভাইড বাই ডি টি লিখোঁ, হ'ল এটা কি হ'ব যিহেতু কি হৈছে আমাৰ এতিয়া এফ অফ এ বি, মানে কি হ'ব এফ অফ বি এ, মানে কি হৈছে বি বলটোক যেতিয়া আমাৰ কি কৰিব এ বি অবজেক্টটোক যেতিয়া কি কৰিব এ অবজেক্টটোৱে এক কৰিব তেতিয়া কি হ'ব আমাৰ ইয়াৰ কি মোমেণ্টামটো কিমান চেঞ্জ হ'ব ডি পি বি ডিভাইড বাই ডি টি, আৰু সেইকাৰণে যদি আমি এইটো কি কৰোঁ ডি পি বি যদি লওঁ তেতিয়া আমাৰ ফোর্সটো কিমান আহিব এফ অফ বি এ, এইটো বুজি পালানে কথাটো, মানে কি হৈ গ'ল আমাৰ এই এ অবজেক্টৰ যদি বি অবজেক্টৰ ওপৰত ফোর্স লগায় তেতিয়া কি হ'ব ইয়াৰ আমাৰ মোমেণ্টামটো চেঞ্জ হ'ব, ইয়াৰ মোমেণ্টামটো চেঞ্জ কিমান হৈছিলে ইমান হৈছিলে পি বি ডিভাইড বাই ডি টি ডি, মানে কি ডি পি বি ডিভাইড বাই ডি টি এইটো ইয়াত আহিলে, আৰু কি হ'ব ইয়াৰ আমাৰ ফোর্সটো কিমান লাগিছিলে এফ অফ বি এ, সেইকাৰণে কি লিখিলোঁ আমি এফ অফ বি এ, ঠিক আছে, আৰু কি হ'ব এইটো আমাৰ এফ অফ এ বি কলটো কি হ'ব মানে কি বি অবজেক্টৰ যেতিয়া আমাৰ এ অবজেক্টটোৰ ওপৰত উল্টাকে কি হৈছে ফোর্স লগাইছিলে তেতিয়া আমাৰ মোমেণ্টামটো কিমান চেঞ্জ হৈছিলে এফ অফ ডি পি এ ডিভাইড বাই ডি টি আহিছিলে, এফ অফ এ বি কলটো কি হ'ব সেইকাৰণে আমাৰ ডি পি এ ডিভাইড বাই ডি টি, হ'ল মানে কি হ'ল এই অবজেক্টৰ ইয়াৰ ওপৰত কি হৈছে যিটো ফোর্স লগাইছিলে তাৰ কাৰণে কি এই অবজেক্টটো এটা কি হ'ব মোমেণ্টামটো চেঞ্জ হ'ব, সেইটো কিমান আছিলে আমাৰ ডি পি এ ডিভাইড বাই ডি টি, আৰু ইয়াৰ ওপৰত ফোর্সটো কিমান লাগিছে এফ অফ এ বি লাগিছে সেইকাৰণে আহিলে, ঠিক আছে, আৰু সেইকাৰণে কি কৰিব এতিয়া আমাৰ এনে মোহাৰি দিছোঁ হ'ল আমি কি কৰিম দেয়াৰফৰ এফ অফ বি এ প্লাছ এফ অফ এ বি যদি লিখোঁ তেতিয়া কি হ'ব আমাৰ ইকুৱেলটো যে ডি পি বি বাই ডি টি প্লাছ কিমান আহিব আমাৰ ডি পি এ বাই ডি টি, হ'ল আৰু সেইকাৰণে আমি ইয়াত কি লিখিব পাৰিম যে এফ অফ বি এ প্লাছ এফ অফ এ বি, হ'ল এতিয়া কি হ'ব আমাৰ ইকুৱেলটো ইয়াত আমাৰ ডি ডি ডিটো কমন লৈ লওঁ, হ'ল সেইকাৰণে কি হ'ব আমাৰ ভিতৰত যে পি বি প্লাছ পি এ,
হল আৰু যদি কি হয় ইয়াত আমাৰ কোনো এক্সটাৰনেল ফোর্স এপ্লাই কৰা নহয় তেতিয়া আমাৰ কি হ'ব মোমেন্টামটো জিৰো হৈ যাব হয়নে এটা লিখি লোৱা এটা মহাই লওঁ In the absence of external force, the rate of change of momentum केवल मारने जीरो होगा must be zero. That is की है वामार যে ডি ডি টি অফ আমি কি লিখিব লাগিব ডি পি বি প্লাছ ডি পি এ মানে পি এ এইটো কিমান আহিব আমাৰ জিৰ' আহিব হয়নে মানে কি যদি আমাৰ ইয়াত কোনো এক্সটাৰ্নেল ফ'ৰ্চ এপ্লাই কৰা নহয় তেতিয়া আমি কি কৰিম কি বুলি লিখিব লাগিব আমাৰ কি হ'ব ইয়াত আমাৰ কোনো মোমেণ্টাম চেঞ্জ হ'ব জানো কেতিয়াও নহয় আৰু সেইকাৰণে আমি কি লিখিলোঁ ইয়াত আমাৰ ডি ডি টি অফ ডি পি বি প্লাছ ডি পি এ কিন্তু কিমান আহিব জিৰ' মানে কি হ'ব যেতিয়া আমাৰ ইয়াত এক্সটাৰ্নেল ফ'ৰ্চটো প্ৰেজেণ্ট নাথাকিব হ'ল আৰু সেইকাৰণে ইয়াত আমি কি লিখিব লাগিব যে এফ অফ কি হ'ব এতিয়া আমাৰ বি এ প্লাছ এফ অফ এ বি একেলগে আহিলে জিৰ' আহিলে আৰু ইয়াৰ পৰা আমি কি লিখিব পাৰোঁ যে এফ অফ বি এফ অফ বি এটো আমাৰ কাৰণে কি ছিলেকশ্যন আছিলে ইকুৱেল টু কিমান আহিব আমাৰ মাইনাছ অফ এফ অফ এ বি এইটো কি হ'ব আমাৰ ৰিয়েকশ্যন মানে কি এ বলটোৱে যদি আমাৰ কি হয় বি বলটোক যদি হিট কৰেহি তেতিয়া কি হ'ব ইয়াত আমাৰ যিটো কি হ'ব এটা একশ্যন হ'ব তাৰ কাৰণে ফ'ৰ্চটো কিমান আহিব এফ অফ এ বি আহিব এইটো কি হ'ব আমাৰ সেইকাৰণে একশ্যন হ'ব আৰু সেইকাৰণে কি হ'ব আমাৰ এই বি অবজেক্টটোৱে আমাৰ এ অবজেক্টটোৰ ওপৰত যিটো ফ'ৰ্চ দিব সেইটো কি হ'ব আমাৰ কাৰণে ৰিয়েকশ্যন হ'ব সেইকাৰণে কি হ'ব আমাৰ এইটো যে এফ অফ বি এ ইকুৱেল টু মাইনাছ অফ এফ অফ এ বি এইটো ইকুৱেল কি হ'ব মাইনাছ এইটো কি হ'ব ইয়াৰ ওপৰত উল্টা কি হ'ব অপজিট কি হ'লে ফ'ৰ্চ দিলে আৰু সেইকাৰণে সেইটো কি যাব আমাৰ কাৰণে এফ অফ এ বি মাইনাছ অফ এফ অফ এ বি মানে ঠিক আছে এইটো হ'ব একশ্যন এইটো হ'ব ৰিয়েকশ্যন মানে কি হ'ব আমাৰ একশ্যন ৰিয়েকশ্যন পেয়াৰ হিচাপে আহিব ঠিক আছে আৰু এইটো কি হয় আমাৰ কাৰণে নিউটন থাৰ্ড ল' অফ মোশ্যন হয় নাই মানে কি হয় এভৰি একশ্যন ইকুৱেল এণ্ড অপজিট কি হয় ৰিয়েকশ্যন থাকে হয়নে মানে কি টু এভৰি একশ্যন দেয়াৰ ইজ এন ইকুৱেল এণ্ড অপজিট কি হয় ৰিয়েকশ্যন হয় সেইকাৰণে কি হৈছে আমাৰ ইকুৱেল এণ্ড অপজিট ৰিয়েকশ্যন আহিছে ঠিক আছে এইটো হৈছে একশ্যন এইটো হৈছে ৰিয়েকশ্যন ঠিক আছে আৰু এইটো কি হৈছে আমাৰ নিউটন থাৰ্ড ল' অফ মোশ্যন লিখি দিয়া সেইকাৰণে হুইচ ইজ দি নিউটনছ থাৰ্ড ল' অফ মোশ্যন ঠিক আছে এতিয়া আমি কি দেখিলোঁ যে আমি নিউটনৰ ছেকেণ্ড ল' অফ মোশ্যনৰ পৰা কি কৰিলোঁ নিউটনৰ ফাৰ্ষ্ট ল' অফ মোশ্যন আৰু নিউটনৰ থাৰ্ড ল' অফ মোশ্যনটো প্ৰুফ কৰিব পাৰিলোঁ ঠিক আছে আৰু সেইকাৰণে আমি কি বুলি ক'ম যে নিউটন ছেকেণ্ড ল' ইজ দি ৰিয়েল ল' অফ মোশ্যন বুলি ক'ম ঠিক আছে এইটো আছিলে কি আমাৰ কথা তোমালোকৰ এক্সামত আহিব পাৰে এইটো তোমালোকে লিখিবা ঠিক আছে মানে কি তোমালোকে প্ৰথমতে নিউটনৰ ফাৰ্ষ্ট ল'টো ছেকেণ্ড ল'ৰ পৰা প্ৰুফ কৰি ল'বা তাৰপিছত কি কৰিবা এই থাৰ্ড ল'টো দুটা প্ৰুফ কৰি ল'বা তাৰপিছত লিখি দিবা যে কি আমাৰ যিহেতু নিউটনৰ ফাৰ্ষ্ট ল' অফ মোশ্যন আৰু থাৰ্ড ল' অফ মোশ্যন কি আছে নিউটন ছেকেণ্ড ল' অফ মোশ্যন কি আছে আমাৰ কণ্টেইন হৈ আছে বুলি লিখিবা সেইকাৰণে আমি কি বুলি ক'ম নিউটন ছেকেণ্ড ল' অফ মোশ্যনটোক ৰিয়েল ল' অফ মোশ্যন বুলি ক'ম ঠিক আছে হ'ব লাইনটো লিখি দিওঁ হ'লেও মোহাৰি দিওঁ এতিয়া লিখি হ'ল ডি টি ঠিক আছে সেইটো মোহাৰি দিওঁ এতিয়া সেইকাৰণে লিখা since first law and third law both contained in Newton's second law of motion Hence, we can say that Newton's second law is the real law of motion. ঠিক আছে এইটো হৈছে আমাৰ কথা যিহেতু কি কৰিলোঁ আমি নিউটনৰ ছেকেণ্ড ল'ৰ পৰা আমি ফাৰ্ষ্ট ল' থাৰ্ড ল' দুয়োটা প্ৰুফ কৰিব পাৰিলোঁ আৰু সেইকাৰণে আমি কি ক'ম যে কি নিউটনৰ ছেকেণ্ড ল'টোক আমি ৰিয়েল ল' অফ মোশ্যন বুলি কওঁ ঠিক আছে তোমালোকে প'জ কৰি লিখি লোৱা হ'ব
এইটো আছিলে কথাটো, ঠিক আছে। তেনেহ'লে আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগিল ভিডিঅ'টো লাইক কৰিবা, আৰু লগৰ বন্ধু বান্ধৱীসকলৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিবা যাতে তেওঁলোকৰ ভিডিঅ'টোৰ পৰা উপকৃত হয়। আৰু তোমালোক যদি চেনেলটো নতুন গৈছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু তাৰ কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা যাতে চেনেলত যেতিয়া নতুন ভিডিঅ' আপলোড কৰা হ'ব তেতিয়া তাৰ তোমালোকে ন'টিফিকেশ্যন পাই যোৱা, ঠিক আছে। আৰু তোমালোকে মোক কমেণ্ট কৰি জনাবা যে তোমালোকে আজি এই টপিকটো বুজি পালানে, ঠিক আছে। তেনেহ'লে আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। বাই এণ্ড টেক কেয়াৰ।